নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম কুল্লীপ শৰ্মা আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ ইম্পৰ্টেণ্ট কুৱেশ্যন অন দ্য ৰোল অফ আছাম ইন দ্য ফ্ৰীডম মুভমেণ্ট স্বাধীনতা আন্দোলনত অসমৰ ভূমিকা কি আছিলে তাৰ ওপৰত কেইটামান প্ৰশ্নসমূহ আহক আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হ'ল হু ডিড নট বিলং টু দ্য জোনাকী য়ুগ অপশ্যন এ লক্ষ্মীনাথ বেজবৰুৱা বি চন্দ্ৰকুমাৰ আগৰৱালা চি হেমচন্দ্ৰ গোস্বামী ডি নান অফ দ্য এব দি কাৰেক্ট এন্সাৰ ইজ চি হেমচন্দ্ৰ গোস্বামী হেমচন্দ্ৰ গোস্বামী ডিদিনত বিলং টু দ্য জোনাকী য়ুগ ঠিক আছে নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট ৰিবেলিয়ন এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল ইন আছাম ইন এইটিন টুৱেণ্টি এইট ৱাজ লেড বাই অপশ্যন এ পিয়লি ফুকন বি মণিৰাম দেৱান চি গমধৰ কোঁৱৰ ডি পিয়লি বৰুৱা the correct answer is c gomdhar kaur question number 3 which district was separated from assam and given to pakistan option a sitagong b Khulna. c silet d shala sakar কোনখন ডিষ্ট্ৰিক্ট অসমৰ পৰা আঁতৰাই ইষ্ট পাকিস্তানত দি দিয়া হৈছিলে এন্সাৰ হ'ল চি ছিলেট ঠিক আছে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ আণ্ডাৰ দ্য মাউণ্ট বেটেন প্লেন এ ৰেফাৰেণ্ডাম ইন আছাম ৱাজ টু বি হেল্ড ইন দ্য ডিষ্ট্ৰিক্ট অফ এ শিৱসাগৰ বি লখিমপুৰ চি গোলাঘাট ডি চিলেট দ্য কাৰেক্ট এন্সাৰ ইজ ডি চিলেট কুৱেশ্যন নম্বৰ ফাইভ এ পায়নিয়ৰ লেডী ৰেচপনচিবল ফৰ ফ্ৰেমিং দ্য মৃত্যু বাহিনী ইন আছাম ইন কানেকশ্যন উইথ দ্য ফ্ৰীডম ষ্ট্ৰাগল অফ দ্য কাণ্ট্ৰি ৱাজ মৃত্যু বাহিনীক কোনে ফৰ্ম কৰিছিলে এ অপশ্যন এ চন্দ্ৰপ্ৰভা শইকীয়ানী B. Pushpalata Das. C. Rani Gaidin Liu. Or D. None of the above. The correct answer is B. Pushpalata Das. Question number 6. The Santi Sena force was formed in Assam during the independence movement before the commencement of the Hanti Hena Bahini. কেতিয়া ফৰ্ম হৈছিলে কাৰ আগতে ফৰ্ম হৈছিলে অপশ্যন এ কুইট ইণ্ডিয়া মুভমেণ্ট বি চিভিল ডিচবিডিয়েঞ্চ মুভমেণ্ট চি নন কপাৰেচন মুভমেণ্ট নে ডি আহোম এছ'চিয়েচন দ্য কাৰেক্ট এন্সাৰ ইজ এ কুইট ইণ্ডিয়া মুভমেণ্ট কুৱেশ্যন নম্বৰ ছেভেন দ্য ফাৰ্ষ্ট ছেশ্বন অফ আছাম ছাত্ৰ সন্মিলন অসম ছাত্ৰ সন্মিলনৰ প্ৰথম চেচনটো কোনটো বছৰত হৈছিল অপশ্যন ছাৰ এ নাইণ্টিন হাণ্ড্ৰেড ছিক্সটিন বি নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টিন চি নাইণ্টিন হাণ্ড্ৰেড এইট্টিন নে ডি নাইণ্টিন হাণ্ড্ৰেড নাইনটিন কাৰেক্ট এন্সাৰটো হ'ল এ নাইণ্টিন হাণ্ড্ৰেড ছিক্সটিন কুৱেশ্যন নম্বৰ এইট When was Assam Provincial Congress formed? Option A 1920, B 1921, C 1922, Nedi 1923. Correct answer is B 1921. Assam Provincial Congress was formed in 1921. Next question Question number 9. The author of অসমীয়া সাহিত্যৰ বুৰঞ্জী ইজ এ নেথন ব্ৰাউন বি যতীন্দ্ৰনাথ দুৱৰা চি দেৱেন্দ্ৰনাথ বেজবৰুৱা নে ডি গুণভিৰাম বৰুৱা দ্য কাৰেক্ট এন্সাৰ ইজ চি দেৱেন্দ্ৰনাথ বেজবৰুৱা কুৱেশ্যন নম্বৰ টেন দ্য আছাম ৰিজিয়ন ৱাজ চেপাৰেটেড ফ্ৰম বেংগল প্ৰেছিডেঞ্চি ইন

ৱাজ চেট এবলেজ আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ ব্ৰজনাথ শৰ্মা এইটো কোনটো চনত হৈছিলে এ অগষ্ট নাইণ্টিন ফৰ্টি টু বি অগষ্ট নাই এইটিন ফৰ্টি টু চি ছেপ্টেম্বৰ নাইণ্টিন ফৰ্টি টু নে ডি অগষ্ট নাইণ্টিন ফৰ্টি ওৱান দ্য কাৰেক্ট এনচাৰ ইজ এ অগষ্ট নাইণ্টিন ফৰ্টি টু কুৱেশ্যন নম্বৰ টুৱেলভ হু ৱাজ হেংড উইথ মণিৰাম দেৱান মণিৰাম দেৱানৰ সৈতে আৰু কাক ফাঁচি দিয়া হৈছিল অপশ্যন এ দোতিৰাম বৰুৱা বি পিয়লি বৰুৱা চি পিয়লি ফুকন ডি গমধৰ কোঁৱৰ দ্য কাৰেক্ট এন্সাৰ ইজ বি পিয়লি বৰুৱা নেক্সট কুৱেশ্যন ইয়েৰ এইট্টিন নাইণ্টি ফ'ৰ ইজ ৰিলেটেড টু এইটিন নাইণ্টি ফ'ৰ চনত কি হৈছিলে এ ফুলগুৰি ধাবা বি ৰঙিয়া ৰিভল্ট চি পাথাৰুঘাট ৰিভল্ট নে ডি নান অফ দ্য এবভ কাৰেক্ট এন্সাৰটো হ'ল চি পাথাৰুঘাট ৰিভল্ট পাথাৰুঘাট ৰণ হৈছিলে চন এইট্টিন নাইণ্টি ফ'ৰত Next question. 1836 was crucial in case of Assamese language and literature because A. Option A. Assamese was reinstated as an official language of Assam. B. Bengali was introduced as an official language of Assam. C. First Assamese novel was published. D. First magazine was published from Calcutta. ছ' দ্য কাৰেক্ট এনচাৰ ইজ বি বেংগলী ৱাজ ইনট্ৰডিউছ এজ এন অফিচিয়েল লেংগুৱেজ অফ আছাম লাষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফিফটিন হুইচ ৰিভল্ট ইজ পপুলাৰলি নৌন এজ আছামছ জালিঅানৱালা বাঘ অসমৰ জালিঅানৱালা বাঘ বুলি কোনটো ৰিভল্টক জনা হয় এ পাথাৰুঘাট ৰণ বি ফুলাগুৰি ধাৱা চি লাচিমা ৰিভল্ট ডি মাৰ্টিয়ৰ ডোম অফ কনকলতা বৰুৱা এণ্ড মুকুন্দ কাকতি ইন পুলিচ এক্সন ইন নাইণ্টিন ফৰ্টি টু কোনটো ইঞ্চিডেণ্টক জালিয়ানৱালা অসমৰ জালিয়ানৱালা বুলি জনা হয় সেইটো আপোনাৰ হ'ল এন্সাৰটো হ'ল এ পাথাৰোঘাট ৰণ পাথাৰোঘাট ৰণক আছামছ জালিয়ানৱালা বাঘ বুলিও জনা হয় চ' ইমানখিনিয়ে প্ৰশ্ন আছিল ভিডিঅ'টো মই ইমানতে সামৰিলোঁ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা কণ্টেণ্ট এনেকুৱা কুৱেশ্যনছ ডেইলি আহি থাকিব ছ' আজিলৈ আহিছোঁ টেক কেয়াৰ বাই বাই